লখিমপুৰৰ বঙালমৰাত আজব ঘটনা। খোৱাৰ দুমাহৰ পিছত পেটৰ পৰা ওলাল টেবলেট। হাতুৰিৰে কোবালেও নাভাঙে, পানীত তিয়ালেও নগলে। হয়, ঠিকেই শুনিছে, লখিমপুৰৰ এজন ৰোগীৰ ক্ষেত্ৰতেই ঘটিল এই নাভূত নাশ্ৰুত ঘটনা। এই যে লোকজনে হাতত কটাৰী এখন লৈ কিবা এটা কোবাই থকা দেখিছে, এইটো এটা টেবলেট। লোকজনে এনেদৰেই ভাঙিবলৈ চেষ্টা কৰিছে, শিলগুটিৰ দৰে টান এই টেবলেটটো। পেটৰ বিষত ভুগিছিল বঙালমৰাৰ সান্দহ খোৱাৰ ৰমেন বৰা নামৰ লোকজনে। এজন চিকিৎসকৰ পৰামৰ্শ মতে ফাৰ্মাচীৰ পৰা আনিছিল চিমকন নামৰ এই টেবলেটটো। এয়া আছিল দুমাহৰ আগৰ কথা। 16 ফেব্ৰুৱাৰীত দেখুৱাইছিলোঁ। দেখুৱাৰ পাছত মোক টেবলেট দিলে। টেবলেট দিয়াৰ পাছত কোনটো টেবলেট দিলে? এইটো টেবলেট দিছে আৰু বেলেগ টেবলেটো ইয়াত দিছে, কিন্তু সিবোৰ টেবলেট মোৰ পেটত কমি যায়, কিন্তু এই টেবলেটটো মোৰ পেটত নকমে। আৰু দুমাহ ধৰি মোৰ এই টেবলেটটো টেবলেটেই হৈ আছে। কালি মোৰ পেটৰ পৰা এইটো টেবলেট ওলাইছে। তাৰপিছত স্বাস্থ্যৰ অধিক অৱনতি ঘটে লোকজনৰ, আৰু দুমাহৰ পিছত বমিৰ লগত ওলাই আহিল টেবলেট কেইটা। হাতুৰিয়ে মাৰিলেও টেবলেটটো নেভাগে। এয়া চাওক, মই হাতুৰিয়ে মাৰি পেলাই হেৰি কৰিছোঁ, তেওঁ বুলিও মোৰ টেবলেটটো নাই ভগা। এয়া দাগ লাগি আছে। আৰু মই আজি কি কৰিলোঁ, মোৰ পেটৰ ভিতৰত কিবা গণ্ডগোল থাকিব পাৰে বুলিও এইটো বটলত দি পেলাই, মানে মই পানী দি ৰাতিপুৱাৰ পৰা এতিয়ালৈকে হেৰিয়ে হোৱা নাই, টেবলেট গলাই নাই। এই আশ্চৰ্যজনক ঘটনাৰ পিছত এতিয়া চিন্তিত হৈ পৰিছে ৰমেন বৰাৰ পৰিয়ালটো। স্বাস্থ্য বিভাগ তথা স্বাস্থ্যমন্ত্ৰীক এই ঘটনাৰ উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে ভুক্তভোগী পৰিয়ালটোৱে। চৰকাৰে ব্যৱস্থা কৰক যেন এই টেবলেটটো কি কৰিব পাৰে। আৰু হিমন্ত বিশ্ব শৰ্মা ছাৰকো মই অনুৰোধ কৰিছোঁ যেন এই টেবলেটটোৰ ওপৰত গুৰুত্ব দি পেলাই কিবা এটা ব্যৱস্থা লয়। লখিমপুৰৰ পৰা কেমেৰা পাৰ্চন চিৰঞ্জীৱৰ সৈতে কৰুণা কৃষ্ণ নাথ, DY360।